2023 ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী এটা কিদৰে ৰেজিষ্ট্ৰেশ্যন কৰা হয় তাৰ বিষয়ে এই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ আলোচনা কৰা হ'ব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ নিশ্চয় চাব আৰু যদি চেনেলত আপুনি প্ৰথমবাৰ আহিছে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। পিচি এটাৰ বা ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী এটাৰ ইনকৰ্পৰেশ্যন চাৰ্টিফিকেট পাবলৈ হ'লে ইয়াৰ কি ডকুমেণ্টেশ্যন প্ৰচেছ থাকে, কিদৰে আপুনি এই এফপিচিৰ কাৰণে এপ্লিকেশ্যন কৰিব আৰু এই ইনকৰ্পৰেশ্যন চাৰ্টিফিকেট পাওঁতে কিমান দিন লাগিব আৰু খৰচ কিমান যায় তাৰ বিষয়ে আমি এই ভিডিঅ'টোত ডিটেইলছ আলোচনা কৰিম। তাৰ আগতে আমি ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী অৰ্থাৎ এফপিচি কি তাৰ বিষয়ে অলপ আমি কনচেপ্ট ল'বলৈ ট্ৰাই কৰিম। সাধাৰণ ভাষাত ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী হৈছে গ্ৰুপছ অফ ফাৰ্মাৰ্ছ য'ত মিনিমাম 10 ফাৰ্মাৰ্ছ থাকে আৰু মেক্সিমামৰ কোনো লিমিট নাথাকে। এই গোটেই কেইজন ফাৰ্মাৰে একেলগ হৈ এটা কোম্পানী গঠন কৰে যাক আমি ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী বুলি কওঁ। এই কোম্পানী গঠন কৰাৰ ফলত সেই সমূহীয়া বা একত্ৰিত হৈ থকা ফাৰ্মাৰ্ছ গোটসমূহৰ প্ৰডাকশ্যন কৰোঁতে বহুত সুবিধা হয়, প্ৰকিউৰমেণ্ট ইজিলি কৰিব পাৰে আৰু মাৰ্কেটিং কৰোঁতে সুবিধা হয়, যাৰ ফলত ফাৰ্মাৰ্ছখিনিৰ ইনকাম বেছি হ'বলৈ ধৰে, যিকোনো প্ৰব্লেম একেলগে ফেচ কৰিব পাৰে আৰু এইদৰে সিহঁতৰ ছ'চিঅ' ইকনমিক ষ্টেটাছত উন্নতি লাভ কৰে। ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী এটা ৰেজিষ্টাৰ কৰাৰ ফলত ফাৰ্মাৰ্ছখিনিৰ কি বেনিফিটছ হ'ব পাৰে তাৰ বিষয়ে আমি অলপ চাওঁ। প্ৰথমতে এই এফপিচিৰ জৰিয়তে ফাৰ্মাৰ্ছখিনি বিভিন্ন ধৰণৰ গভমেণ্ট স্কিম পাব পাৰে। বৰ্তমান যিদৰে এপাৰ্টৰ স্কিম চলি আছে, নাবাৰ্ডৰ আছে, এছএফএচিৰ আছে, নাফেডৰ আছে, চিমফেডৰ আছে, এজেঞ্চিৰ জৰিয়তে আপোনালোকে গভমেণ্টৰ স্কিমৰ সুবিধা পাব পাৰে। যিদৰে আপোনালোকে গম পায় যে এপাৰ্টে প্ৰত্যেকটো এফপিচিৰ আপোনালোকক 50 লাখ টকালৈকে গ্ৰাণ্ট দি আছে বিভিন্ন ধৰণৰ প্ৰাইমাৰী, ছেকেণ্ডেৰী ইত্যাদি আদি প্ৰচেছিং ইউনিট বনোৱাৰ কাৰণে, ইভেন মাৰ্কেট লিংকেজ আৰু ইনপুট আউটপুটছৰ কাৰণে ট্ৰেইনিং দি আছে আৰু নানান ধৰণৰ সুবিধা দি আছে। চিঅ'ৰ কাৰণে চেলাৰী দি আছে, অফিচ এছিষ্টেণ্ট একাউণ্টেণ্টৰ কাৰণে চেলাৰী দি আছে ইত্যাদি নানান ধৰণৰ গভমেণ্ট স্কিমৰ সুবিধা এই এফপিচিয়ে পাই থাকে। এটা কথা আপোনালোকে মনত ৰাখিব, গভমেণ্ট স্কিমৰ সুবিধা পাবলৈ হ'লে আপোনালোকক সেই গভমেণ্ট অৰ্গেনাইজেশ্যনৰ জৰিয়তে আপোনালোকক এই এফপিচি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। যদি আপোনালোকে এপাৰ্টৰ জৰিয়তে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰে তেতিয়াহ'লে এপাৰ্টৰ সুবিধাখিনি পাব। যদি নাবাৰ্ডৰ জৰিয়তে আপোনালোকে ৰেজিষ্টাৰ কৰে তেতিয়াহ'লে নাবাৰ্ডৰ সুবিধাখিনি পাব। তাৰপিছত দ্বিতীয় আমি এডভান্টেজ যদি চাবলৈ যাওঁ বা বেনিফিট চাবলৈ যাওঁ তেতিয়া আমি কালেক্টিভ বাৰ্গেনিং পাৱাৰ আমি দেখিবলৈ পাওঁ। অৰ্থাৎ যেতিয়া ফাৰ্মাৰ্ছখিনি এটা এফপিচিৰ 10জন বা তাতকৈ বেছি ফাৰ্মাৰ্ছখিনি যেতিয়া একেলগে যিকোনো বস্তু কিনিব, ইনপুটছে হওক বা অইন কিবা বস্তু হওক যেনে সাৰ, কীটনাশক ইত্যাদি আদি ইনপুটছৰ ভিতৰত পৰে আৰু নাইবা বেলেগ মেচিনাৰী বা আপোনাৰ নানান ধৰণৰ বস্তু এইখিনি যদি কিনে তেতিয়াহ'লে সিহঁতে বাৰ্গেনিং কৰিব পাৰিব, কাৰণ একেলগে বহুতখিনি বস্তু কিনিব গৈ আছে আৰু এটা কম ৰেটত পাব। সিহঁতৰ বেটাৰ প্ৰাইচত নেগচিয়েট কৰি সেই বস্তুখিনি সিহঁতে ল'ব পাৰিব। তাৰপিছত এই এফপিচিৰ মেম্বাৰ্ছখিনিৰ লিমিটেড লাইবিলিটি থাকে, অৰ্থাৎ এই কোম্পানীখন ৰেজিষ্টাৰ কৰাৰ ফলত এই কোম্পানীয়ে এটা লিগেল ষ্টেটাছ পাই যায়, যাৰ লিমিটেড লাইবিলিটি কোম্পানী বুলি আমি যাক কওঁ। ইয়াৰ ফলত কি হ'ব, যদি কিবা কাৰণত এই কোম্পানী কিবা ডেপ্ট নাইবা লছত ভুগিব লগা হয় তেতিয়া সেই ফাৰ্মাৰ্ছখিনিৰ পাৰ্চনেল যিখিনি এছেট আছে তাতে কোনো ধৰণৰ এফেক্ট নকৰে। তাৰপিছত মাৰ্কেটিং ছাপৰ্ট পাই যায়। এই এফপিচি যেতিয়া গঠন হয় তেতিয়া নানান ধৰণৰ সিহঁতে মাৰ্কেটিং ছাপৰ্ট পাই যায়, কাৰণ কালেক্টিভলি সিহঁতে যিকোনো বস্তু চেল কৰাৰ কাৰণে ট্ৰাই কৰে, কালেক্টিভলি সিহঁতে যিকোনো বস্তু বাই কৰাৰ ট্ৰাই কৰে, সেইকাৰণে মাৰ্কেটিং ছাপৰ্ট সিহঁতে পাই যায়। ইভেন বিভিন্ন ধৰণৰ গভমেণ্ট এজেঞ্চি, NGO ইত্যাদি আদি আহিও এফপিচিখিনিক মাৰ্কেটিং ছাপৰ্ট দি আছে। তাৰপিছত ক্ৰেডিট, এক্সেছ টু ক্ৰেডিট সিহঁতে পাই আছে, ইজিলি পাই আছে। নৰ্মেলি যিকোনো আপোনালোকে কোম্পানী খুলিলে বা
আপোনালোকে প্ৰপাইটাৰশ্বিপ যদি কোনো এটা বিজনেছ খোলে বা এণ্টাৰপ্ৰাইজ খোলে তেতিয়া লোন পাওঁতে বহুত আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে চ' এপিচি যেতিয়া হয় আপোনালোকে ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰে তেতিয়া লোন পোৱাৰ কাৰণে বিশেষ এটা প্ৰব্লেমত পৰিব লগা নহয় আজিকালি আমি চাই আছোঁ যে এপাৰ্টৰ অধীনত বিভিন্ন ধৰণৰ ফাইনেন্সিয়েল ইনষ্টিটিউশ্যনে ইজিলি লোন দি আছে যেনেকুৱা আৰাংদে আছে FWWB আছে সমোন্নতি আছে আৰু নানান ধৰণৰ অৰ্গেনাইজেশ্যনে অলৰেডি ফাৰ্মাৰ্ছক লোন দি আছে এপিচিখিনিক লোন দি আছে আৰু ফাৰ্মাৰ্ছখিনি ইজিলি সিহঁতৰ বিজনেছ বা ফাৰ্মিং কৰিব পাই আছে তাৰপিছত ইয়াৰ উপৰিও আৰু বিভিন্ন ধৰণৰ এডভান্টেজ আছে যেনেকুৱা লিগেল ষ্টেটাছ পাই যায় নৰ্মেল প্ৰাইভেট লিমিটেড কোম্পানী বা পাব্লিক লিমিটেড কোম্পানীৰ যেনেকুৱা লিগেল ষ্টেটাছ আছে চেম এপিচি এটাৰো লিগেল ষ্টেটাছ আছে এপিচি এটা এছএইচজি বা কোঅপাৰেটিভ ছ'চাইটিৰ নিচিনা নহয় ই এটা কোম্পানী এক্টৰ আণ্ডাৰত যিহেতু ৰেজিষ্টাৰ হয় 2000 কোম্পানী এক্ট 2013 আৰু 1956ৰ মানে যি হাইব্ৰিডাইজেশ্যন হৈছে ইয়াৰ অধীনত যিহেতু ৰেজিষ্ট্ৰেশ্যন হয় গতিকে এই এপিচি লিগেল ষ্টেটাছ লাভ কৰে এজ এ কোম্পানী হিচাপে চ' এতিয়া আমি এই কোম্পানী ফৰ্মেশ্যনৰ কাৰণে ষ্টেপ বাই ষ্টেপ কি প্ৰচিডিউৰ হয় তাৰ বিষয়ে আলোচনা কৰিম এই কোম্পানী ফৰ্মেশ্যনৰ কাৰণে প্ৰথমতে আপোনালোকক মিনিমাম 10জন ফাৰ্মাৰ লাগিব আৰু মেক্সিমাম কিমান থাকে ইয়াৰ কোনো ধৰণৰ লিমিট নাথাকে এই যি 10জন ফাৰ্মাৰ আপোনালোকৰ থাকিব সিহঁতে প্ৰাইমাৰী প্ৰডিউচাৰ হ'ব লাগিব বা যিকোনো খেতি বাতিৰ লগত জড়িত হ'ব লাগিব তেতিয়াহে প্ৰথমতে আপোনালোকে এই এপিচি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব আৰু এই ফাৰ্মাৰ্ছখিনিৰ একে গ'ল হ'ব লাগিব অৰ্থাৎ যদি ফাৰ্মাৰ্ছখিনি ফিচাৰী ৰিলেটেড কাম কৰি আছে তেতিয়াহ'লে আপোনালোকে এপিচি গঠন কৰিব যদি এগ্ৰি হৰ্টিত কাম কৰি আছে তেতিয়াহ'লে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন এজ এ এগ্ৰি হৰ্টি হিচাপে ৰেজিষ্ট্ৰেশ্যন হ'ব যদি স্পাইচত কাম কৰি আছে তেতিয়াহ'লে স্পাইচ ৰিলেটেড আপোনালোকৰ এই এপিচি গঠন হ'ব চ' সেই ছেক্টৰত এপিচিটো গঠন হয় যদিও আপোনালোকে বেলেগ বেলেগ ছেক্টৰতো আপোনালোকে কাম কৰিব পাৰিব জাষ্ট এগ্ৰি বা এগ্ৰি এলাইড ছেক্টৰ হ'ব লাগিব গোটেইখিনি বিজনেছ আপোনালোকৰ এগ্ৰি বা এগ্ৰি এলাইড হ'ব লাগিব এই এপিচি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আপোনালোকক বিভিন্ন ধৰণৰ ডকুমেণ্টছ লাগিব যেনেকুৱা 10জন যি খেতিয়ক থাকিব সেই 10জন খেতিয়কে প্ৰাইমাৰী প্ৰডিউচাৰ হয় বুলি চাৰ্টিফিকেট এখন লাগিব এই চাৰ্টিফিকেটৰ যদি আপোনালোকৰ ওচৰত ফৰ্মেট নাই তেনেহ'লে ডেছক্ৰিপশ্যনত টেলিগ্ৰাম লিংক দিয়া আছে আপোনালোকে তাতে জইন কৰিব মই আপোনালোকক নিশ্চয় ফৰ্মেটখন দি দিম তাতে আপোনালোকে যিকোনো এডিঅ' বা ডিঅ' নাইবা গাঁও প্ৰধান অৰ্থাৎ আপোনালোকৰ গাঁও পঞ্চায়তৰ প্ৰেছিডেণ্টৰ ছিগনেচাৰ লৈ আপোনালোকে দিব পাৰে ইয়াৰ উপৰিও প্ৰত্যেকজন মেম্বাৰৰ আধাৰ কাৰ্ড পেন কাৰ্ড আৰু বেংক ষ্টেটমেণ্ট লাগিব এই এপিচি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে প্ৰথম যি 10জন মেম্বাৰ থাকিব তাৰে 5জন ইনিচিয়েল ডাইৰেক্টৰ হিচাপ মতে ৰেজিষ্ট্ৰেশ্যন কৰিব তাৰ কাৰণে প্ৰথমতে এই 10জনৰ ডিএছচি বনোৱা হ'ব ডিজিটেল ছিগনেচাৰ চাৰ্টিফিকেট তাৰপিছত 5জনৰ আকৌ ডিন বনোৱা হ'ব ডাইৰেক্টৰ আইডেণ্টিফিকেশ্যন নাম্বাৰ আৰু তাৰপিছত গোটেইখিনি ডকুমেণ্টছ একেলগ কৰি আপোনালোকৰ ইনকৰ্পৰেশ্যনৰ কাৰণে তাৰ আগতে আপোনালোকৰ এপিচিৰ নামটো ছিলেক্ট কৰিব লাগিব যাতে এক্সিষ্টিং কোনো ধৰণৰ বেলেগ এপিচিৰ যাতে এই নামৰ লগত মেটচ নহয় বা ছেম নাম নহয় তাৰ কাৰণে আপোনালোকৰ এই নেম ৰিজাৰ্ভ বুলি আমি কওঁ যাক এইটো ৰেজিষ্ট্ৰেশ্যন প্ৰচেছৰ এটা পাৰ্ট হয় এইখিনি কৰাৰ পিছত বাকী ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হৈ যাব আৰু উইদিন 7 to 15 ডেজত আপোনালোকৰ ইনকৰ্পৰেশ্যন চাৰ্টিফিকেট আহি যাব চ' এই গোটেইখিনি কাম কৰোঁতে আৰ্টিকল অফ এছ'চিয়েশ্যন মেমৰেণ্ডাম অফ এছ'চিয়েশ্যন এই গোটেইখিনি বনাওঁতে আপোনালোকৰ CA হেল্প কৰিব যিকোনো CAৰ ওচৰত যাব আৰু ক'ব যে আমি ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী ৰেজিষ্ট্ৰেশ্যন কৰিব গৈ আছোঁ চ' সেই CA আপোনালোকক A to Z হেল্প কৰিব আৰু যি ডকুমেণ্টেশ্যন লাগে মই অলৰেডি কৈয়ে দিলোঁ আৰু এই গোটেইখিনি ডকুমেণ্টেশ্যন একেলগে দিয়াৰ পিছত CA কামখিনি ষ্টাৰ্ট কৰি দিব চ' বহুতৰে প্ৰশ্ন থাকে যে এই এপিচি গঠন কৰোঁতে কিমান টকা খৰচ যায় এই এপিচি গঠন কৰোঁতে মিনিমাম আপোনালোকৰ 14,000 টকা এটা খৰচ যায় আৰু মেক্সিমাম আপোনালোকৰ 40 বা 50,000 টকালৈকে যাব পাৰে আৰু এই টকা ডিপেণ্ড কৰে আপোনালোকৰ অথৰাইজ
কেপিটেল কিমান আপোনালোকে ইনিচিয়েল ষ্টেজত ৰাখে তাৰ ওপৰত ডিপেণ্ড কৰিব। চ' মই আপোনালোকক ছাজেষ্ট কৰিম ইনিচিয়েল ষ্টেজত যিমান পাৰে আপোনালোকে অথৰাইজ কেপিটেল বঢ়াই ল'ব, 15 লাখ বা 20 লাখ কৰি ল'ব, যাতে ইন ফিউচাৰ আপোনালোকক আকৌ বঢ়াব লগা নহয়। কাৰণ ইন ফিউচাৰ আপোনালোকে যেতিয়া বঢ়াবলৈ ট্ৰাই কৰিব, পাৰ লাক্স অথৰাইজ কেপিটেলৰ কাৰণে আপোনালোকক 2000 টকাকৈ আপোনালোকক ষ্টেম্প ডিউটি ফিজ অৰ্থাৎ গভৰ্ণমেণ্ট ফিজ দিব লগা হ'ব। চ' আজিৰ ভিডিঅ'টোত আমি মেইনলি ডিছকাশ্যন কৰিলোঁ যে FPC কি অৰ্থাৎ ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী কি। ইয়াৰ বাবে ষ্টেপ বাই ষ্টেপ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ আমি বুজিবলৈ চেষ্টা কৰিলোঁ। আৰু সদশেষত মই এটাই আপোনালোকক ছাজেশ্যন দিম, যিমান দূৰ পাৰে আপোনালোকে গভৰ্ণমেণ্টৰ আণ্ডাৰত আপোনালোকে FPC গঠন কৰা ট্ৰাই কৰিব, অৰ্থাৎ এপাট, নাবাৰ্ড, নাফেড, SFEC ইত্যাদি আদি অৰ্গেনাইজেশ্যনৰ জৰিয়তে আপোনালোকে FPC ৰেজিষ্ট্ৰেশ্যন কৰা ট্ৰাই কৰিব। তেতিয়া আপোনালোকে বহুত ধৰণৰ আপোনালোকে প্ৰজেক্ট পাব, বিভিন্ন ধৰণৰ ছাপৰ্ট পাব, ইভেন CO, একাউণ্টেণ্ট, এছিষ্টেণ্ট ইত্যাদি আদি আপোনালোকে তাৰ পৰা ছাপৰ্ট পাব। আৰু ইভেন অফিচ এক্সপেঞ্চৰ কাৰণে 5-6 লাখ টকা এটা আপোনালোকে ইজিলি তাৰ পৰা পাই যাব। আজিৰ ভিডিঅ'টোত এইখিনি আছিল। আৰু যদি আপোনালোকৰ কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰিব। আৰু এতিয়াৰ পৰা মই আপোনালোকক ৰেগুলাৰ FPC ৰিলেটেড ভিডিঅ' দিবলৈ ট্ৰাই কৰিম, য'ত আপোনালোকে FPC বনোৱাৰ পিছত FIG আৰু কিদৰে এক্সপেণ্ড কৰিব, আপোনালোকে কিদৰে মাৰ্কেটিং কৰিব, কিদৰে আপোনালোকে ইনপুটছ পাব, আপোনালোকে ফাইনেন্সিয়েল এক্সেছ পাব বা লোন পাব আপোনালোকে, আৰু কিদৰে আপোনালোকৰ মেম্বাৰ্ছখিনিক বেনিফিট দিব পাৰিব, কিদৰে সিহঁতৰ বস্তুখিনি এগ্ৰিগেট কৰি ইজিলি আপোনালোকে চেল কৰিব পাৰিব, ষ্টক কৰিব পাৰিব, তাৰ বিষয়ে মই আপোনালোকক ডিটেইলছ এটা এটাকৈ ভিডিঅ'ত বুজাই দিম আপকামিং ভিডিঅ'ত। চ' গতিকে চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনত প্ৰেছ কৰি